তোমার চ্যানেল আৰু আজি আমি যাম মামীৰ ঘৰলৈ কেলেকি মামীৰ বাইক আছে বিয়া মানে জেঠাই আছে বিয়া চ' বলক যাওঁ আৰু লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব ষ্টাৰ্ট কৰিছোঁ পালোহি আৰু অলপ সোমাওঁতে আপোনালোকক অকণমান বিয়াঘৰটো দেখাই দিলোঁ বিয়াঘৰটো খুবেই ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে আৰু খুব ভাল লাগিলে আহি ধুনীয়া দেখিছোঁ মানে আৰু এতিয়া আপোনালোকে কেনেকুৱা দেখিছে এইটো কমেণ্টত জনাব দেই আৰু বিয়াৰ যোনটো এণ্ট্ৰেঞ্চ সেইটো মই আপোনালোকক পাছত দি আছোঁ মানে ভিডিঅ'টো কমপ্লিটকৈ চাই থাকক আৰু বিয়াঘৰৰ যোনটো এণ্ট্ৰেঞ্চ সেইটো পাছত ভিডিঅ' কৰিলোঁ মানে সোমাওঁতে জানে আৰু আপোনালোকে সোমাওঁতে যিহেতু মানুহক মাতি মেলি আদৰণি জনাই তেনেকৈ অনা হয় বা কিবা আমি কথা চথা পতা হয় ন সেইখিনি টাইমত মোবাইলটো ওলাবলৈ মানে বেয়া লাগে সেইটো কাৰণে এণ্ট্ৰেঞ্চৰ ভিডিঅ'টো মই পাছত কৰিছিলোঁ আৰু সেই এণ্ট্ৰেঞ্চৰ ভিডিঅ'টো আপোনালোকক দেখাম বাৰু এয়া হ'ল কইনা এয়া কইনাক বহুত ধুনীয়া লাগিছিলে কইনাৰ ফটো আছে মই দেখাম বাৰু আপোনালোকক আৰু চাই থাকক ভিডিঅ'টো ভনীজনী উঠোৱাই নাই ন এইজনী কইনা ভনী আন্ধাৰ উঠিছে আন্ধাৰ হৈছে এয়া এতিয়া আমি বাহিৰলৈ আহিলোঁ আৰু এয়া কইনাৰ ফটোশ্বুট চলি আছে বায়ে ফটোশ্বুটৰ কাৰণে আহিছিলে এইখন দেখিছে নহয় গেটখন কমপ্লিট বাঁহেৰে সজাইছে এই যিবিলাক ডিজাইন সেইখিনি বাঁহৰ হয় আৰু ভিতৰত কিছুমান আমাৰ বাঁহৰ আগৰ দিনত ব্যৱহাৰ কৰা কিছুমান বস্তু আপোনালোকক দেখুৱাম মই ডেকৰেশ্যন কৰিছে আপোনালোকে চাই থাকিব ভিডিঅ'টো ঠিক আছে Red, orange, yellow, green, blue, blue. থিয় দিয়া তুমি তুমি তাত থিয় দিয়া থিয় দিয়া থিয় দিয়া পেলাই আহিছো চ' এয়াই আছিল আজিৰ ভিডিঅ' ইমানখিনিতে শেষ কৰিছোঁ আমি বেছি দেৰি নাথাকিলোঁ ইয়াত চ' গাইজ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু যিমান পাৰে মোৰ চেনেলটো শ্বেয়াৰ কৰিব যিহেতু আপোনালোকৰ মৰমৰ খুবেই প্ৰয়োজন হৈ আছে মানে আমাৰ চেনেল তাৰমানে বেটীৰ আৰু মোৰ দুইজনীৰ চেনেল তো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এয়া আমাৰ কইনাৰ লগত কেইকপিমান ফটো চ' কেনেকুৱা লাগিলে প্লিজ কমেণ্টত জনাই দিব বাই বাই